হেল্ল' এভৰিওৱান, গুড মৰ্ণিং, কেনে আছে আপোনালোক? আহক আজি মোৰ আনাডাৰ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এয়া চাওক, দৰ্জা খোলাৰ লগে লগে ইমান ধুনীয়া দৃশ্য। এনেকুৱা দৃশ্য বেংগালোৰ অহাৰ পৰা চাবলৈ পোৱাই নাছিলোঁ। এনেকুৱা লাগিছে কোনোবা হিল ষ্টেচনত আছোঁ, গোটেই ফগি হৈ আছে ৰাতিপুৱাটো। আৰু এয়া মই ৰাতিপুৱা চাহ কাপ বনাই লওঁ, তাৰপাছত আপোনালোকক লগ কৰি আছোঁ। আৰু এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি কৰিছোঁ। আৰু এই মোৰ ব্ৰেকফাষ্টত ইউজুৱেলি অ'টছে থাকে, আৰু মই তাত অ'টছ বহুতে খাই বেয়া পায়, সেইকাৰণে মই তাৰ ওপৰত কিছুমান এনেকুৱা ড্ৰাই ফ্ৰুটছৰ কিছুমান এনেকুৱা মিক্স এনেকৈ আহে বটলত পায়, সেনেকৈ আপোনালোকেও সেনেকৈ দি চাব, তেতিয়া অ'টছৰ টেষ্টটোৱে বেলেগ হৈ উঠে, তেতিয়া আপোনালোকক খায়ো ভাল পাব। বাই বাই। আৰু সিহঁতি যোৱাৰ পাছত ঘৰৰ কাম বন অতোৱাৰ পাছত মই ভাতখিনি পাতি লৈছোঁ, আৰু মই ভাত একেবাৰে ৰাতিলৈকে পাতি দিওঁ, যাতে মোৰ আকৌ ৰাতি বেলেগকৈ ভাত পাতিব নালাগে। চ' এয়া মই ভাতৰ আয়োজন কৰিছোঁ। ভাত পতা হৈ গ'ল, আৰু এতিয়া এয়া চাওক, এয়া হৈছে শ্ৰেয়াৰ কাভাৰ্ড হয়, শ্ৰেয়াৰ ৱাৰ্ড্ৰব হয়। ত' মই ভাবিছোঁ আজি এইটো মই ক্লিন কৰোঁ, আৰু চাওক কেনেকুৱা মেচি কৰি ৰাখিছে। তাই জাষ্ট আহি তাত জাষ্ট ভৰাই দিয়ে, মন গ'লে কেতিয়াবা গোটেইটো উলিয়াই যাবে। আৰু এইটো বক্স আছে যিটো মই ভাবিছোঁ ইয়াৰ ভিতৰত ভৰাই দিওঁ, তেতিয়া চ' ডেট এইখিনিও চাফা হৈ থাকিব। চ' ইয়াৰ পুৰণা যিবিলাক কাপোৰ কানি যিবিলাক আছে সেইবিলাক উলিয়াই মই তাত বক্সটো আগতে ভৰাই ল'লোঁ। আৰু বক্সত অলৰেডি জাপানৰ পৰা অহা বস্তুবিলাক আছে, ত' এতিয়া মই ভাবিছোঁ যে সেইখিনি মই উলিয়াই ভালকৈ সেইখিনি ক্লিন কৰি লওঁ। ত' দেখিয়ে একদম কিবা লাগি গৈছে, কেনেকৈ ক্লিন কৰোঁ সেয়াই মই ভাবি আছোঁ। আৰু প্ৰথম ভাবি আছোঁ যে হেংগাৰখিনিত ভাবিছোঁ যিবিলাক শ্ৰেয়াৰ যিবিলাক কাপোৰ আছে এনেকুৱা চুৱেটাৰ টাইপৰ, যিটো নেকি ক্ৰিজ পৰা বহুত চান্স থাকে কিছুমানত, ত' সেইটোৱে মই তাত হেং কৰি এটা এটাকৈ হেং কৰি দিছোঁ। এতিয়া আহোঁ এই বক্সকেইটা, বক্সকেইটাত ভিতৰত চাওকচোন কি কি যে ওলোৱা নাই। মই তাত পৰা আমি আহোঁতে একচুৱেলি চব বস্তু তেনেকৈ ভৰাই দিলোঁ, টিফিনৰ পৰা আদি কৰি চব বস্তু, ত' এতিয়া সেইবিলাক ইয়াত প্ৰয়োজনো হোৱা নাই, কিন্তু তথাপি এনেকৈ আছে যেতিয়া। তাৰ ভিতৰতে কিছুমান চাওক, এইটো বহুত ইম্পৰ্টেণ্ট বস্তু, যেতিয়া আপুনি অনিগিৰি বনায় তেতিয়া লাগে, ত' সেইবিলাক এতিয়া মই ক্লিন কৰি লওঁ। এতিয়া কাপোৰবিলাক এটা এটাকৈ ফ'ল্ড কৰি এনেকৈ বক্সৰ ভিতৰত ভৰাই দিছোঁ। আৰু এয়া হৈছে বক্সটো বাহিৰৰ পৰা দেখি থাকে, সেইকাৰণে মই এনেকুৱা কাটি পিনি, কাৰণ সেইটো সময়ত মোৰ ওচৰত কোনো কালাৰ পেপাৰ নাছিলে, ত' মই এইবিলাক পেপাৰে ইয়াত লগাই দিলোঁ, পাছত চেঞ্জ কৰিব লাগিব। এতিয়া এই ওপৰটোও আছে সৰু সৰু বক্স, তাতো আপোনালোকে বস্তু ৰাখিব পাৰে, আৰু এনেকুৱা বক্স যদি পায় আপোনালোকে এনেকৈ ইউজ কৰিব পাৰে। বক্সটো ৰখাৰ পাছত ছাইডৰ পাৰ্টটো খালী আছিলে, ত' তাত সেইকাৰণে মই ডাঙৰ এইবিলাক ব্লেংকেট চেংকেট আছে, ত' সেইবিলাকে মই এতিয়া তাৰ ভিতৰত ছাইডত ভৰাই দিছোঁ। আৰু এয়া হৈছে বেডশ্বীট, বেডশ্বীটবিলাক এনেকৈ ফ'ল্ড কৰি ৰখা হৈছে, ত' মই ভাবিলোঁ যে এনেকৈ নকৰোঁ, সেইকাৰণে মই উলিয়াই নি আকৌ নতুনকৈ গোল গোলকৈ কৰি পিনি এনেকৈ ভৰাই থৈছোঁ। তেতিয়া ইজি হয়, আৰু বস্তুটো কি হয় আপোনাৰ বেডশ্বীটবিলাক কোচ কোচ নেখায়, ক্ৰিজ নপৰে, ত' সেইকাৰণে এতিয়া এনেকৈ সজাই দিছোঁ। চ' এয়া লাষ্টত এয়া এনেকৈ অৰ্গেনাইজ কৰি দিলোঁ। আৰু যদি এনেকৈ কালাৰ পেপাৰ যদি থকাহেঁতেন আৰু ভাল লাগিলেহেঁতেন, বাট ষ্টিল অ'কে, আই থিংক তাই ভালেই পাব। এনেকুৱা ড্ৰৰবিলাক আমি বহু তাৰ পৰা সকলো লৈ আনিছিলোঁ, ত' সেইবিলাক মই এনেকৈ কামত লগাই দিছোঁ, এনেকৈ কাভাৰ্ডৰ ভিতৰতে আকৌ ভৰাই দিছোঁ, তাতে বেলেগ বেলেগ কাপোৰবিলাক অৰ্গেনাইজ কৰি কৰি ভৰাই দিওঁ। আৰু এনেকুৱা এয়া মোৰ কিছুমান বক্স আছিলে, তাৰ ভিতৰতে আমাৰ যিবিলাক পেটি বেল্টবিলাক যিবিলাক থাকে বিচাৰি ফুৰিবলগীয়া হয় সৰু সৰু বস্তু, ত' সেইবিলাক এনেকৈ বক্স বনাই বনাই তাৰ ভিতৰতে ভৰাই দিছোঁ। আৰু এয়া শ্ৰেয়াৰ ফাৰ্ষ্ট ইণ্ডিয়াৰ স্কুলত মেডেল, তাই জিমনাষ্টিকৰ থাৰ্ড প্ৰাইজ পালে, তাই ইমান সুখী নহয় বাট ষ্টিল অ'কে, তাই আমাৰ কাৰণে সেয়াই বহুত গৌৰৱ। আৰু সিহঁতি আহি পোৱাৰ লগে লগে মই ৰাতি যিটো ডিনাৰ সেয়া মই ৰেডি কৰিছোঁ, আৰু সদায় মই তেনেকৈয়ে কৰোঁ। জিকা কিনি লৈ আনিছিলোঁ, জিকা কোনে কোনে ভাল পায় ক'বচোন, বহুতে জিকা বেয়াও পায় কিন্তু মই খুব ভাল পাওঁ। আৰু এনেকৈ জিকাৰ বাকলি গুচাই থাকোঁতে সমানে সমানে আবেলি চাহ কাপো আয়োজন কৰি আছোঁ, বিকজ চাহ হৈছে মেইন, চাহ নহ'লে মই থাকিব নোৱাৰোঁ। পাচলি কটা হৈ গ'ল, আৰু এতিয়া গৈ চাওঁগৈ ব'লক আব্যাই কি কৰি আছে।
আম্বে ইউজুৱেলি ৰাতিপুৱা গা ধুই নাযায়, তাই সদায় স্কুলৰ পৰা অহাৰ পাছত গা ধুৱে। চ' তাইক গা ধুৱাই মই ৰেডি কৰিলোঁ আৰু এতিয়া তাই নিজেই হেনো চুলি ফণিয়াই, কেতিয়াবা তাই এনেকুৱা কৰে। তো সেয়া চাওঁ কি চুলি ফণিয়াইছে। আৰু সকলো মাকে ল'ৰা ছোৱালী অহাৰ পাছত সদায় বেগটোৱে প্ৰথমতে চেক কৰে। যদি টিফিন লৈ যায় তেতিয়া অভিয়াছলি আপোনালোকে চেক কৰে টিফিন খালে নে নাই, আৰু যিহেতু সিহঁতি তাতে খায় তো মোৰ চেক কৰিবলগীয়া নহয়। কিন্তু শ্ৰেয়া আবে ডে কেয়াৰত থাকে কাৰণে তাইৰ কাপোৰবিলাক যিটো ইউনিফৰ্ম সেইটো দি পঠিয়ায় আৰু সেয়াই চেক কৰিবলগীয়া হয় সদায়, বিকজ তাত দাইলৰ পৰা আদি কৰি সকলো মানে কালাৰ তাই ইয়াত কৰি লৈ আহে। আজিতো অকণমানে ডাৰ্টি কৰিলা। মেৰিগোল্ড জাতীয় বিস্কিটবিলাক এবাৰ পেকেটৰ পৰা উলিয়াই দিয়াৰ পিছত বহুত সোনকালে সেমেকি যায়। এটা কাম কৰিব পাৰে, এনেকুৱা যিবিলাক কণ্টেইনাৰ আছে তাত আপোনালোকে চাউল দি থ'ব। চাউল দি থ'লে সেইটো বহুত দিন ক্ৰিস্পি হৈ থাকে। ষ্ট'ভৰ ফ্ৰণ্টৰ ৱালটো লেতেৰা হয় কাৰণে তাত এনেকৈ মই কাগজ লগাই দিলোঁ। আৰু স্কুলৰ পৰা অহাৰ পাছত সকলো মাকৰ এটাই চিন্তা যে কি বনাব, যিহেতু এতিয়া ঠাণ্ডা কাল, এতিয়া জাৰকালি চলি আছে আৰু বহুত ঠাণ্ডা পৰিছে। তো অবভিয়াছলি সকলো ল'ৰা ছোৱালীয়ে পকৰি খাই ভাল পায়। তো ওৱান্স ইন এ ৱাইল আপোনালোকে এনেকুৱা পকৰাবিলাক বনাব পাৰে। আৰু যিকোনো পকৰি মানে ৰেচিপি মই কি দিম চবেই জানেই। পকৰিৰ যিটো বেচনৰ যিটো মিক্সাৰ তাতে আপোনালোকে ল'ৰা ছোৱালীয়ে যি যি শাক পাচলি খাই ভাল পায়, যেনেকৈ হ'ল আলুৰ পৰা আলুটো সিহঁতি ভাল পায়, মই আলু পিঁয়াজ আৰু কেতিয়াবা পামকিন সেইবিলাক পাতল পাতলকৈ কাটি মই চব সকলো মিক্স কৰি দিওঁ আৰু তেনেকৈ মই পকৰি বনাই দিওঁ। আৰু চাব মই দেখুৱাম সিহঁতৰ প্লেট সিহঁতি কি কৰিব এতিয়া। আৰু পকৰিৰ লগততো চাটনি দৰকাৰ হয়। এইটো হৈছে ৰেডিমেড কোকোনাট পুদিনা চাটনি আৰু ইয়াত কেনেকৈ বনায় সেয়া লিখা থাকে পিছফালে। তো পাছফালে চায়ে আপোনালোকে ইজিলি ইনষ্টেণ্ট সোনকালে হৈ যায়, পকৰিৰ লগত খাই খুব ভাল লাগে। তো এয়া মোৰ পকৰিও ৰেডি হৈ গ'ল। তো মই এয়া মিক্স কৰিছোঁ, 4 স্পুন লয়, তাত পানী ঢালি দিব, যিমানটো কনচিষ্টেঞ্চি লাগে আপোনালোকক সিমানটো লেভেলত বনাব আৰু এয়া আমাৰ ৰেডি হৈ গ'ল। আৰু এতিয়া সিহঁতি ৰুমত আছে, চ' এতিয়া মই গৈ আছোঁ সিহঁতক দিবলৈ। মিনহোৱাইল এতিয়া মই সকলো বস্তু ভিতৰত থৈ এতিয়া ডিনাৰ ৰেডি কৰোঁ। অলৰেডি মই চব কাটিয়েই থৈছিলোঁ আৰু এতিয়া খালি আলু কাটিব আছিলে, তো আলু কাটি লওঁ। আৰু এয়া হৈছে গাৰ্লিক পিল কৰা থাকে, এনেকৈ ৰেডিমেড এনেকৈ কিনিবলৈ পায়, তেতিয়া বহুত আপোনাৰ টাইমটো ছেভ হয়। তো মই এনেকৈ যেতিয়া দৰকাৰ হয় তাৰ পৰাও উলিয়াওঁ আৰু ইয়াক বহুতজনকে ছেভ কৰি ৰাখিব পাৰে, মই দেখুৱাম বাৰু। আৰু এতিয়া কেইটামান গাৰ্লিক কেইটামান আদা এনেকৈ লৈ পিচি লওঁ। চব্জিত দিবলৈ হৈ গ'ল ৰেডি। আৰু এতিয়া মই কাটি আছোঁ কেইটামান বিলাহী, সৰু সৰুকৈ বিলাহীকেইটা কাটি ল'ব। আৰু এয়া অলৰেডি যিটো চব্জি গোটাই থৈছিলোঁ আৰু সেইখিনি সকলোখিনি ইনগ্ৰিডিয়েণ্টছ যেতিয়া ৰেডি হৈ যায় বনাবলৈ সহজ হৈ যায়। আৰু এতিয়া জাষ্ট তেলত অকণমান জিৰা দি ল'ম আৰু একদম চিম্পলকৈ মই বনাওঁ, বেছি হেভি বনোৱা নাই। আৰু কেইটামান পিঁয়াজ দি লওক, আদা নহৰুৰ মিক্সাৰ এতিয়া তাত দি লওক তেলত। কাটি লোৱা বিলাহীখিনিও লগতে দি লওক আৰু তাৰপাছত ভালকৈ গোটেই মিক্সাৰটো ভাজি লওক। সোৱাদ অনুযায়ী নিমখ দি ল'ব। আৰু সেইবিলাক কাম কৰি থাকোঁতে মই গেছ ষ্ট'ভটো চাফা কৰি থাকোঁ, নহ'লে পাছলৈ বহুত কাম বাঢ়ি যায়। আৰু এতিয়া যিটো আলু আৰু ৰিটকাৰ্ডৰ যিখিনি চব্জি আছিলে সেইখিনি মই এতিয়া দি দিছোঁ। আৰু এতিয়া হালধি অকণমান দি ল'ব। আৰু এয়া মোৰ ওচৰত আছিলে চব্জি মচলা, তো চব্জি মচলাখিনিও মই দি লওঁ। কিটচেন কিং মচলা দি দিব, তেতিয়া খুব ধুনীয়া এটা গোন্ধ ওলায় চব্জিৰ পৰা। এতিয়া গোটেই মচলাখিনি চব্জিৰ লগত সমানে ভালকৈ মিক্স কৰি লওক। ঢাকনি লগাই অলপ সময় ভাজিব দিয়ক। আৰু মিনহোৱাইল এতিয়া যিবিলাক বাচন বৰ্তন যিমানবিলাক ওলায় সেইটো সময়তে মই ধুই পেলাওঁ, বিকজ নহ'লে বহুতখিনি পাইলাপ হৈ যায় আৰু পাছত ভাত খোৱাৰ পিছত খুব আমনি লাগে বেছি বাচন বৰ্তন হ'লে। তো এটা এটাকৈ কাম কৰি যাওঁ আৰু লগতে সমানে সমানে ধুই যাওঁ, তেতিয়া বেছি মানে টাইমো নালাগে আৰু হৈ যায় পটককৈ। আৰু এনেকৈ বাচনবিলাক থৈ গ'লে নিজৰ মনটো ভাল লাগি যায়।
আৰু যিহেতু মই ৰাতিপুৱাই ভাত বনাই থৈছিলো আৰু হিহঁতি দুইজনী ইউজুৱেলি অনলি শুদা ভাত খাই ভাল পায় কিন্তু মই আজি ভাবিলোঁ অকণমান জিৰা ৰাইচৰ নিচিনাকৈ বনাই দিওঁ তো অকণমান বাটাৰ দিলোঁ আৰু তাতে অকণমান জিৰা দি ল'লোঁ আৰু তাত এতিয়া ভাতখিনি দি দিম আৰু ভাতখিনি দিয়াৰ লগে লগে এয়া চিম্পল জিৰা ৰাইচ হৈ গ'ল আৰু এয়া চাওক মই কৈছিলোঁ নহয় আপোনালোকক মোলৈ একোৱেই নাথাকিলে এইকণে আছে কিন্তু সিহঁতি চাটনিটো খাই ভাল নাপালে আৰু মোৰো ইমান ভাল নাই পোৱা একচুৱেলি ফ্ৰেছ চাটনি সদায় ফ্ৰেছেই হয় তো এয়াই গোটেই খালী কৰি দিলে আৰু মিনহুৱাইল এতিয়া মই চাই লওঁ মোৰ চব্জি কেনেকুৱা হৈ আছে এয়া অলমষ্ট হৈয়ে গ'ল আৰু আৰু এতিয়া আহিছোঁ মই সিহঁতক অকণমান পঢ়া শুনা চাই দিবলৈ শ্ৰেয়াক চাবলগীয়া নহয় তাই নিজে কৰে কিন্তু আভিয়াক অকণমান চাবলগীয়া হয় তো এয়া আভিয়াৰ লগত অকণমান বহি দিছোঁ কাৰণ নহ'লে সময় এনেকেই উলিয়াব লাগিব নহ'লে সময়েই নহয় আৰু এইখন আপোনালোকে ল'ব পাৰে এমাজনত এভেইলেবল হয় আৰু ইয়াত আপোনালোকে ইহঁতি লিখে লিখাৰ পিছতো অট'মেটিক নাইকিয়া হৈ যায় ইয়াৰ যিটো পেন দিয়ে তো সেইটো খুব ভাল আপোনালোকে ইউজ কৰিব পাৰে এতিয়া হৈছে ডিনাৰ টাইম তো এতিয়া আমি বহি ল'লোঁ ভাত খাবলৈ আৰু মোৰ একদম চিম্পল মোৰ ভাত মানে কি ইমান মোৰ বেছি আয়োজন নাথাকে আভিয়াক এইবিলাক গোল কৰি দিব লাগে কিবা কিবি তাই কেতিয়াবা আমনি কৰি থাকে তো এয়া এতিয়া আমি ভাত খাই লওঁ ইয়াত খাম আৰু এতিয়া এই বাচন বৰ্তনবিলাক জমা হ'ল এতিয়া মই পাকঘৰটো চাফা কৰিম আৰু প্ৰায় মই এনেকৈয়ে মোৰ ৰুটিনবিলাক চলি থাকে 6টাৰ পৰা 10টালৈকে এনেকৈ নন ষ্টপ কামবিলাক চলি থাকে হয়তো আপোনালোকৰো এনেকুৱা হয় আপোনালোকে কমেণ্ট কৰি ক'ব কাৰ কেনেকুৱা ৰুটিন তো আজি ভিডিঅ'টো অকণমান বেলেগ ধৰণে বনাব ট্ৰাই কৰিলোঁ কেনেকুৱা পালে ক'ব আৰু যদি ভাল লাগে তেনেহ'লে শ্বেয়াৰ ছাবস্ক্ৰাইব লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব ছ'টাকে কৈ ৰিটাই আজি বাই বাই